আমি খবর পাবো যে এখন গাড়ি AS01FC7982 সুইফট ডিজায়ার করিবুল্লার লড়া ইজাজুদ্দিনে ছয়গড় ফালে গৈ আছিলে। রাইজে আমাক খবর দিয়ে যে তেও ড্রাগস ব্যবসায়ের লগত জড়িত, আর তেওর গাড়িত রাইজর সন্দেহ হয় যে এই ড্রাগস থাকিব পারে। আমি যাওয়ার লগে লগে আর রাইজে আটক করার সময় গাড়িখন তেও পলাই যাবলৈ সক্ষম হয়। পিছত গাড়িখনের পৰা আমি 4টা কন্টেইনার উদ্ধার করো, তারপর টোটাল কত থাকে এটা? টোটাল আমি 15টা কন্টেইনার জব্দ করো। 29-30 গ্রাম হব আর গাড়িখনের লগতে জব্দ করো। কালি আমি রাতে প্রায় 10:30-11টামান বজাত বৰপিঠাগাঁৱৰ পৰা ফোন কৰি জনায় যে সুলেমান আলী নামৰ এজন লোকক রাইজে আটক কৰি ৰাখিছে। আমি লগে লগে সংঘ স্টাফৰ তাতে যাওঁ। যাই সুলেমান আলীক রাইজৰ হেফাজতৰ পৰা আমি হেফাজতত লওঁ আৰু তেওঁক তালাচী কৰি এটা কণ্টেইনাৰ পাওঁ। তেওঁ সোধপোছ কৰি গম পাওঁ যে ড্ৰাগছ সেৱন কৰে, আৰু লগতে এই দুজন ব্যক্তিৰ নাম তেওঁ উল্লেখ কৰে, মকিবুৰ আলী চন্নফ কৰিবুল্লা আলী ৰঙা ঢকুৱা, 2 নম্বৰ হ'ল মহম্মদ কৰিবুল্লা আলী চন্নফ হৰমুজ আলী। তেওঁলোকৰ পৰা সেই এটা কণ্টেইনাৰটো কিনি আনিছিলে। পিছত আমি সুলেমান আলীক লগত লৈ ৰাইজৰ সহায়ত কৰিবুল্লাৰ ঘৰত যাওঁ আৰু তেওঁলোকক দুজনক আটক কৰোঁ। লগতে ঘৰ তালাচী কৰি আমি 10টা কণ্টেইনাৰ তাত পাওঁ। তাৰপিছত জব্দ কৰি থানাত লৈ আহোঁ তেওঁলোকক। গাৰপাৰা গাঁৱৰে বাসিন্দা হয় গোটেইখিনি ল'ৰা। যোৱাকালি ৰাতি প্ৰায় 9:30 বজাত আমি গাঁৱৰ ল'ৰাবিলাকে মানে গৰমৰ দিনটো অলপ ফুৰি ফুৰি থাকোঁতে মানে কি চলেমন আলী বোলা ল'ৰাজন মানে তেওঁ ড্ৰাগছ সেৱন কৰি থকা আমি দেখিলোঁ। আৰু ড্ৰাগছ সেৱন কৰি থকা দেখোঁতে আমি তেওঁক আটক কৰিলোঁ, আমি গাঁৱৰ ল'ৰাখিনি। আৰু তাৰপাছত তেওঁক আমি সোধা পোছা কৰিলোঁ, গাঁৱৰ মানুহখিনিয়ে সোধা পোছা কৰাত তেওঁ স্পষ্ট কৈ দিলে যে ৰাঙানুকা গাঁৱৰ যাৰপাৰাৰে হয় ৰাঙানুকা গাঁৱৰ কৰিবুল্লা শ্বেখ তেখেতৰ ল'ৰা বা তেখেতৰ পৰিয়ালটো জড়িত, এইটো আগতেও গম পায়, আগতেও নিউজ পাইছে, সম্পূৰ্ণ পৰিয়ালটো জড়িত আছে এই ক্ষেত্ৰত। আৰু তাৰপিছত যাৰ কাৰণে তেওঁ সেই গাছটোৱে ক'লে, তাৰপাছত আমি আৰক্ষী থানাত খবৰ দিওঁ। আৰু তাৰপিছত ছাৰ গ'ল, ছাৰ গৈ কেনে সিহঁতক কৰিবুল্লা আৰু তেখেতৰ ল'ৰা মিণ্টু তেহেঁতক ছাৰে আটক কৰিলে, থানালৈ লৈ আহিলে। তাৰপিছত আজি ৰাতিপুৱা হ'ল কি আপোনাৰ কৰিলে ল'ৰা কৰিবুল্লাৰ ল'ৰা আন এটা ইজাজুদ্দিন বুলি, তেওঁ মানে সিহঁতৰ এখন মাৰুতি কাৰ আছে, এই দুয়োজনতে ক্ৰয় কৰিছে। সেই মাৰুতি কাৰখনেদি সিহঁতে ড্ৰাগছ চাপ্লাই কৰে মানে কাষ্টমাৰবিলাকক বা ক'ৰবাত জেগাত জেগাত চাপ্লাই কৰে। আৰু ঠিক তেনেদৰে কাৰেদি যোৱাৰ পিছত আমাৰ ৰাইজৰ সন্দেহ হোৱাত আমি কাৰখানা আটক কৰোঁ। তাৰপাছত আমি আৰক্ষী থানাত মানে খবৰ দিওঁ। আৰক্ষী থানাত খবৰ দিওঁতে ছাৰ যাই নাপাওঁতে ইজাজুদ্দিন গাড়ীখন এৰি তাৰ পৰা পলাতক হ'ল। আৰু ইজাজুদ্দিনৰ লগত দুজন তিনিজনমান ল'ৰাও আছিলে গাড়ীখনত, আমি জনামতে আমি দেখিছোঁ। তাৰপিছত ছাৰে গাড়ীখন আটক কৰিলে, থানালৈ লৈ আহিছে। গাড়ীখন জেৰা কৰাৰ পিছত গাড়ীখনৰ পৰা বহুতখিনি ড্ৰাগছ উদ্ধাৰ হৈছে। এতিয়া ইজাজুদ্দিন পলাতক হৈছে, কিন্তু কৰিবুল্লা আৰু তেখেতৰ অন্য এটা ল'ৰা আৰু ড্ৰাগছ সেৱন কৰি থকা ল'ৰাটো মানে এই তিনিওটা এতিয়া আৰক্ষীৰ জিম্মাত আছে।